কবিতাৰ শিৰোনাম পিতাইলৈ বৰকৈ মনত পৰে। কবি কিশোৰ বড়ো। আকাশত মেঘৰ পুলিবোৰ গজাৰ বতৰত পিতাইলৈ বৰকৈ মনত পৰে। পথাৰৰ প্ৰেমত পৰিছিল পিতাই। সেই বেলি উঠাৰ আগতে ঢপলিয়াই গৈছিল কান্ধত নাঙল জুলি, হাতত ভলুকা বাঁহৰ ডাল এচাৰি আৰু আগে আগে কজলা হালোৱা গৰুহাল। এই ঘূৰিয়া, ঘূৰ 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 ঘূৰ, দাইনে ঘূৰ। সুৰ সুৰ ভোকৰ চৰাই। পিতাইৰ কলা হাত দুখন আৰু দুভৰিৰ পৰশত আঘোণৰ সাজ পিন্ধা পথাৰে ভৰি উঠিছিল মোৰ বুকুৰ ভঁৰাল। উৰি আছিল আশাৰ বতা চৰাই। এদিন বেকিনৈ উফন্দি উঠিছিল। ৰাতিৰ ভিতৰতে নদী বিচনা চুইছিল। টানি টানি আন্ধাৰত কজলা হালোৱা গৰুহাল। কিন্তু পিতাইহঁত মথাউৰিকৈ নাপালে। বানত পথাৰ প্ৰেমৰ লগৰীয়া হেৰাল। পথাৰত বালিৰ আগ্ৰাসন, উদং চৰু। আয়ে কৈছিল পেটত বান্ধিবলৈ গামোচা এখনো নাই। দুখবোৰ আকাশীলতা হৈ বগায়। লুকা ভাকু খেলা দিনবোৰত আমাৰ সমনীয়াহঁতৰ বুকু পৰিছিল। জুই লাগিছে।